বৃহস্পতিবাৰে গৰিয়ামৰীয়াত দেশী জাতীয় পৰিষদৰ প্ৰতিবাদত কঁপি উঠিল নগাঁও চহৰ। গৰিয়ামৰীয়াত দেশী জনগোষ্ঠীৰ তিনিদফীয়া দাবীৰ সমৰ্থনত নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে। গৰিয়ামৰীয়াত দেশী জনগোষ্ঠীৰ লোকসকলক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা NRCৰ পৰা বাদ পৰা এই জনগোষ্ঠীৰ লোকসকলক বিনা চৰ্তে অন্তৰ্ভুক্ত কৰা, আৰ্থ সামাজিক জৰীপৰ ব্যৱস্থা কৰা আদিকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে। অৱস্থান ধৰ্মঘাটৰ অন্তত জিলা উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰও প্ৰেৰণ কৰা হয়। আজি আপোনালোকে হয়তো দেখিছে ৰাজপথলৈ আজি নগাঁও জিলাৰ হাজাৰ হাজাৰ গৰিয়ামৰীয়াসকল ওলাই আহিছে, আৰু ইয়াৰ পৰা আমাৰ স্পষ্টতাই ক'ব বিচাৰিছোঁ, অসম চৰকাৰ তথা ভাৰত চৰকাৰলৈকে এটা মেছেজ দিব বিচাৰিছোঁ, এই ভূমিপুত্ৰসকলক যদি গুৰুত্ব নিদিয়ে, সাংবিধানিক ৰক্ষা কবচ প্ৰদান নকৰে, তেতিয়াহ'লে অনাগত দিনত জংগী আন্দোলন হ'ব। অসমৰ ভূমিপুত্ৰসকল, গৰিয়ামৰীয়া দেশীসকলৰ সকলো ওলাই আহিব আৰু জংগী আন্দোলনত নামি পৰিব। সেই হেতুকে আমি অসম চৰকাৰক আজি এখন স্মাৰক পত্ৰৰ জৰিয়তে আকৌ জনাব বিচাৰিছোঁ যে আমাক সাংবিধানিক ৰক্ষা কবচ লাগিবই আৰু সুকীয়া জৰীপৰ ব্যৱস্থা কৰক, নহ'লে পূববংগ মূলৰ যিসকল মুছলমান আছে, সকলো মুছলমান এক মুছলমান নহয় বুলি আজি এই কাৰ্যসূচীৰ পৰা স্পষ্ট আমি জনাব বিচাৰিছোঁ অসমবাসী ৰাইজ তথা অসম চৰকাৰক। হয়, আমি আজি সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ নগাঁও জিলাৰ যিমান আমাৰ নগাঁও জিলাৰ যিমানসকল গৰিয়ামৰীয়া দেশীসকল আজি আমি ইয়াত একেলগে মিলিত হৈছোঁ। যোৱা বিধানসভাৰ বাজেটত চৰকাৰে আমাক সুকীয়া আৰ্থ সামাজিক জৰীপ আমাৰ কৰাই দিম বুলি কৈছিলে, গতিকে আমাক অতি শীঘ্ৰে আমাক গৰিয়ামৰীয়া দেশীসকলক অতি শীঘ্ৰে আমাক সেই আৰ্থ সামাজিক জৰীপ কৰি দিব লাগে, আমাক চিনাক্ত কৰিব লাগে, আমি যাতে এই আমি যে এই অসমৰে আমি ভূমিপুত্ৰ, আমি যে কোনো পমুৱা নহয়, আমি আমাৰ কোনো অন্যত কোনো দেশ নাই, এই কথাটো স্পষ্ট হ'ব লাগে। যিহেতুকে বিধানসভাৰ মজিয়াত তথাপি আমাৰ মন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা মহোদয়ে স্পষ্ট কৰিছিলে সেই কথা, আৰু আমাক এই কথাও আশ্বাস দিছিলে যে আমাৰ সুকীয়া জৰীপৰ লগতে আমাক 100 কোটি টকাৰ অনুদান প্ৰদান কৰিব, অন্যান্য আৰু সা সুবিধা দিব, গতিকে সেইকাৰণে আজি আমি সকলোৱে মিলিত হৈছোঁ, আমাৰ সুকীয়া জৰীপ ইতিমধ্যে অতি শীঘ্ৰে কৰি দিব লাগে। আৰু ডি ভোটাৰ NRC বিশেষকৈ এই মানে চিহ্নিত হৈ পেলাই আমাৰ বহু মানুহ নাম NRCৰ পৰা নাম কৰ্তন গৈছে, বংগীয় মূলৰ লগত একাকাৰ কৰি দিছে, গতিকে আমাক সেইফালৰ পৰাও চৰকাৰীভাৱে আমাক সহায় কৰিব লাগে যাতে আমাৰ মানুহ গৈ নাম অন্তৰ্ভুক্ত হয়, আমাৰ মানুহ গৈ যাতে আদালতৰ কাষ চাপিবলগীয়া নহয়, বিশেষ ব্যৱস্থাৰে আমাৰ মানুহৰ নাম অন্তৰ্ভুক্ত কৰিব লাগে, লগতে আমাক সাংবিধানিক ৰক্ষা কবচ আমাক প্ৰদান কৰিব লাগে, খিলঞ্জীয়া ৰক্ষা কবচ আমাক প্ৰদান কৰিব লাগে, যিহেতুকে আমি কোনোবা ঠাইৰ পৰা অহা মানুহ নহয়, আমি ইয়াৰে ভূমিপুত্ৰ, সেয়েহে আমাক কোনো চন তাৰিখ নোহোৱাকৈ আমাৰ খিলঞ্জীয়া ৰক্ষা কবচ আমাক প্ৰদান কৰাৰ কাৰণে আমি আইনী সাহাৰ্য দিয়াটোৱে আমি সন্তুষ্ট নহয়, আমাক বিনা চৰ্তে দিব লাগিব, আমাক কোনো চৰ্ত থাকিব নোৱাৰিব, আমি যিহেতুকে এইখন অসমৰ আমি ভূমিপুত্ৰ, আমাৰ লগত কোনো চৰ্ত থাকিব নোৱাৰে, গতিকে আমাক বিনা চৰ্তে আমাৰ মানুহসকলৰ নাম NRC বাদ পৰা মানুহসকলৰ নাম NRCত আহিব লাগিব, আমি সেই কথাটো আজি সজোৰে ক'বৰ কাৰণে আমি সকলোৱে আহি ইয়াতে মিলিত হৈছোঁহি। আমি NRCখন শুদ্ধ বুলি ক'ব নিবিচাৰোঁ, আমি NRCখন এইটো কাৰণে শুদ্ধ বুলি ক'ব নিবিচাৰোঁ যিহেতুকে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ গৰিয়ামৰীয়া দেশীকে ধৰি জলহা মাইমল চৈয়েদ আমাৰ বিভিন্ন জনগোষ্ঠীৰ গৰিয়া যিসকল আমাৰ মানুহ আছে এইসকল বিশেষভাৱে প্ৰভাৱান্বিত হৈছে, বিশেষভাৱে তেওঁলোকৰ নাম কৰ্তন কৰা হৈছে, বিশেষভাৱে তেওঁলোকক পূৰ্ববংগীয় মূলৰ লগত একাকাৰ কৰি পেলাইছে, গতিকে আমি সেই কথা কেতিয়াও আমি মানি ল'ব নোৱাৰোঁ, আমাক জনগোষ্ঠীয় পৰিচয় দিব লাগে আৰু জনগোষ্ঠীয় পৰিচয়ৰে আমাক চৰকাৰে ঐতিহাসিকভাৱে আমাক আমাৰ খিলঞ্জীয়া ৰক্ষা কবচৰ পৰা ধৰি আমাৰ আৰ্থ সামাজিক জৰীপকে ধৰি লগতে NRC আৰু ডি ভোটাৰ কৰি ৰখা যিবিলাক কাৰুকাৰ্য এইবিলাকৰ পৰা আমাক পৰিত্ৰাণ দিব লাগে, আমি এই সহযোগে ক'ব বিচাৰিছোঁ। আজি আমি স্মাৰকপত্ৰ প্ৰেৰণ কৰিম মাননীয় উপায়ুক্ত মহোদয়, নগাঁও জিলাৰ উপায়ুক্ত মহোদয়ৰ জৰিয়তে মাননীয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মহোদয়লৈ আৰু লগতে বিত্তমন্ত্ৰী মহোদয়,
লৈ আমি আজি আমাৰ স্মাৰকপত্ৰ উপায়ুক্ত মহোদয়ৰ আমাৰ প্ৰতিবাদ মানি নলয়। এই প্ৰতিবাদ আমি অবিৰতভাৱে কৰি থাকিম। আজি আমি জিলা পৰ্যায়ত কৰিছোঁ, কিন্তু এই জিলা পৰ্যায়ৰ আমাৰ কাৰ্যসূচীয়ে নাথাকিব। আমাৰ গাঁৱে গাঁৱে, আঞ্চলিকে আঞ্চলিকে, সদৰে গাঁৱে ভূঞে সব ঠাইতে আমাৰ এই কাৰ্যসূচী আমাৰ চলি থাকিব। প্ৰয়োজন হ'লে আমি ৰাজপথত ওলাই যাবলৈ আমি বাধ্য।